বিশ্বৰ আটাইতকৈ ধনিয়া গৰুটো ক'ত আছে আপুনি জানেনে? আটাইতকৈ ধনিয়া গৰুটোৰ মূল্য কিমান হ'ব পাৰে? এই গৰুটোৰ দামত আপুনি ক্ৰয় কৰিব পাৰিব বিলাহিকাৰী। ভাৰতবৰ্ষত গোমাতাক পূজা অৰ্চনা কৰা হয়। নিজৰ গোধনৰ অতি আদৰেৰে যতন লয় গৃহস্থই। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰজাতিৰ গৰু পোৱা যায়। কৃষিকৰ্মৰ বাবে কৃষকসকলৰ আটাইতকৈ প্ৰয়োজনীয় জন্তুবিধেই হৈছে গৰু। গৰুৰ গাখীৰৰো সুকীয়া স্থান আছে বজাৰত। কিন্তু আপুনি জানেনে পৃথিৱীৰ আটাইতকৈ মৰম লগা গৰুটো ক'ত আছে, নাইবা আটাইতকৈ ধুনীয়া গৰুটোৰ মূল্য কিমান হ'ব পাৰে? আমি কওঁ শুনক, ব্ৰাজিলত আছে আটাইতকৈ ধুনীয়া আৰু দামী গৰুটো। এইটোৱেই হৈছে বিশ্বৰ আটাইতকৈ ধুনীয়া গৰু। এই গৰুৰ জাত ব্ৰাজিলৰ নেল্লোৰ জিলাত পোৱা যায়। সেয়েহে এই গৰুৰ জাতৰ নাম ৰখা হৈছে নেল্লোৰ। নেল্লোৰ জাতৰ ভিটেনিয়া 19 FIV মাৰা ইমোভিচ নামৰ 4.5 বছৰীয়া এই গৰুটোক বিশ্বৰ আটাইতকৈ ধুনীয়া গৰু বুলি কোৱা হয়। এই গৰুটোৰ মূল্য হৈছে প্ৰায় 70 কোটি টকা, যি পৰিমাণ এখন বিলাসী গাড়ী আৰু এটা অট্টালিকাতকৈ কম নহয়। নিউজ ডেস্ক, এনিটাইম 24। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দর্য নবহয় জানো, লগতে হাত ভৰি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেন আর্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত এভেইলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।